নমস্কাৰ ছাত্ৰ-ছাত্ৰীসকল সকলোকে মোৰ ইউটিউব চেনেল দ্য ট্ৰাইবেল গুৰুকুললৈ স্বাগতম জনাইছো। আজি আমি আৰম্ভ কৰিবলৈ ওলাইছো ক্লাছ 12 ইংলিছৰ ফ্লেমিংগো কিতাপখনৰ দ্য লাষ্ট লেসন চেপ্টাৰ 2। দ্য লাষ্ট লেসন পাঠটি লিখিছিল আলফন্স ডাউডেট। দ্য লাষ্ট লেসন শেষ পাঠটো। পাঠটি আৰম্ভ কৰাৰ আগতে আমি লেখকৰ বিষয়ে জানি লওঁ আহক। Alphonse Daudet was a French novelist and short story writer. Alphonse Daudet আছিল ফৰাচী ঔপন্যাসিক আৰু চুটি গল্পৰ লেখক। The last lesson is set in the days of the Franco-Prussian War, in which France was defeated by Prussia, led by Bismarck. শেষ পাঠটো হল ফ্ৰেংকো-প্ৰুছিয়ান যুদ্ধৰ দিনবোৰৰ কথা, যি যুদ্ধত বিছমাৰ্কৰ নেতৃত্বত প্ৰুছিয়ানসকলে ফ্ৰান্সক পৰাজিত কৰিছিল। Prussia then consisted of what now are the nations of Germany, Poland and parts of Austria. সেই সময়ত প্ৰুছিয়া আছিল বৰ্তমানৰ জাৰ্মানী, পোলেণ্ড আৰু অষ্ট্ৰিয়াৰ কিছু অংশক লৈ গঠিত। In this story, the French district of Alsace and Lorraine have passed into Prussian hands. এই কাহিনীটোত ফ্ৰান্সৰ আলছেক আৰু লৰেন জিলা দুখন প্ৰুছিয়াৰ হাতলৈ যোৱাৰ কথা বৰ্ণনা কৰা হৈছে। Read the story to find out what effect this had on life at school. এই কাহিনীটো পঢ়ি স্কুলীয়া জীৱনত ই কিদৰে প্ৰভাৱ পেলাইছে বিচাৰ কৰা। এতিয়া আমি পাঠটো আৰম্ভ কৰোঁ আহক। I started for school very late that morning and was in great dread of a scolding, especially because Emmanuel had said that he would question us on participles and I did not know the first word about them. সেইদিনা ৰাতিপুৱা পলমকৈয়ে মই স্কুললৈ গৈছিলোঁ। ইয়াতে মই লিটিল ফ্ৰান্সৰ কথা কোৱা হৈছে। আৰু বৰ ভয় খাইছিলোঁ, বিশেষকৈ এমহেমেলে সেইদিনা আমাক পাৰ্টিচিপুলৰ বিষয়ে প্ৰশ্ন সোধাৰ কথা আছিল, কিন্তু সেই বিষয়ে মই একোৱে নাজানিছিলোঁ। পাৰ্টিচিপুলৰ বিষয়ে লিটিল ফ্ৰান্সে একোৱে নাজানিছিলে। For a moment, I thought of running away. এক মুহূৰ্তৰ বাবে মই ভাবিছিলোঁ যে বাহিৰলৈ ওলাই যাওঁ। And spending the day out of doors. আৰু গোটেই দিনটো বাহিৰতে কটাম। It was so warm, so bright. দিনটো বৰ ফৰকাল আৰু গৰম আছিলে। The birds were chirping at the edge of the woods, and in the open field back of the sawmill, the Prussian soldiers were drilling. হাবিৰ দাঁতিকাষৰ গছবোৰত চৰাইবোৰে চিঞাইছিল বা চিঞৰ বাখৰ কৰি আছিল, আৰু কাঠফলা মিলটোৰ পিছফালে প্ৰুছিয়ান সৈন্যসকলে ব্যায়াম বা অনুশীলন কৰি আছিল। It was all much more tempting than the rule for participles. লিটিল ফ্ৰান্সে ইয়াতে কৈছে যে পাৰ্টিচিপুলৰ নিয়মতকৈ এইবোৰ বেছি মোহনীয়, আনন্দদায়ক আৰু লোভনীয় আছিল। But I had the strength to resist and hurried up to school. কিন্তু সেইবোৰৰ লোভ মই সামৰি ততাতৈয়াকৈ বা লৰালৰিকৈ স্কুললৈ গৈছিলোঁ। When I passed the town hall, there was a crowd in front of the bulletin board. যেতিয়া মই টাউন হল পাৰ হৈছিলোঁ, তেতিয়া তাত বুলেটিন বৰ্ডৰ সন্মুখত বা জাননী দিয়া ফলকখনৰ সন্মুখত বহুতো মানুহৰ সমাগম বা ভিৰ দেখিছিলোঁ। For the last 2 years, all our bad news had come from there, the lost battles, the draft, the orders of the commanding officer, and I thought to myself without stopping, what can be the matter now? যোৱা 2 বছৰ ধৰি আমাৰ সকলোবোৰ বেয়া খবৰ এই বুলেটিন বৰ্ডৰ পৰা আহিছিল। যুদ্ধত পৰাজয়, সেনাবাহিনী নিযুক্তি,
কমাণ্ডিং অফিচাৰৰ আদেশ আৰু মই গৈ থাকোঁতে চিন্তা কৰিছিলোঁ যে আজি কি বিষয়ত বাতৰি থাকিব পাৰে। Then, as I hurried by as fast as I could go, the blacksmith master who was there with his apprentice reading the bulletin called after me. তাৰপিছত মই যিমান দূৰ সম্ভৱ বেগাই স্কুললৈ গৈছিলোঁ আৰু তেতিয়াই ৱাষ্টাৰ নামৰ কমাৰজনে যিজনে জাননী দিয়া ফলকখন পঢ়ি আছিল মোক মাতিছিলে। Don't go so fast, Bob. You will get to your school in plenty of time. ইমান খৰধৰকৈ যাব নালাগে বপাই, তুমি সময়মতে স্কুললৈ গৈ পাবা। I thought he was making fun of me. মই ভাবিছিলোঁ তেওঁ মোৰ লগত ধেমালি কৰি আছে। And reached Hammel's little garden all out of breath. আৰু মই একে উশাহতে Hammel'ৰ বাগিচাখনত উপস্থিত হৈছিলোহি। Usually, when school began, there was a great bustle which could be heard out in the street. সাধাৰণতে যেতিয়া স্কুল আৰম্ভ হয় ইমান হুলস্থুল হয় যে তাক ৰাস্তাৰ পৰা শুনা গৈছিল। The opening and closing of desks, সেইবোৰ হ'ল ডেস্ক বেঞ্চবোৰৰ খোলা মেলা আৰু বন্ধ কৰাৰ শব্দ। Lessons repeated in unison very loud, আৰু পাঠ্যপুথিবোৰ ডাঙৰকৈ চিঞৰি আওৰোৱাৰ শব্দ শুনা গৈছিল। With our hands over our ears to understand better, ভালদৰে বুজি পাবৰ বাবে আমাৰ কাণৰ ওপৰত হাত থৈ শুনা। And the teacher's great ruler rapping on the table, আৰু শিক্ষকৰ ডাঙৰ এচাৰিডালেৰে মাজে মাজে টেবুলত কৰা শব্দ ৰাস্তাৰ পৰা শুনা গৈছিল। But now it was all so still. কিন্তু এতিয়া সকলোবোৰ নিশব্দ হৈ পৰিছিল। I had counted on the commotion to get to my desk without being seen, but of course that day everything had to be as quiet as Sunday morning. মই চুপচাপ সেই হুলস্থুলৰ মাজতে মোৰ ডেস্কত কোনেও নেদেখাকৈ বহিব পাৰিম বুলি আশা কৰিছিলোঁ, কিন্তু সেইদিনা দেওবাৰৰ পুৱাৰ দৰে একেবাৰে নিমৌমাও পৰিৱেশে বিৰাজ কৰিছিলে। Through the window, I saw my classmates already in their places and Hammel walking up and down with his terrible iron ruler under his arm. খিৰিকীৰে মই মোৰ সহপাঠীসকলক দেখিছিলোঁ যিসকলে ইতিমধ্যে নিজৰ নিজৰ আসনত বহি আছিল আৰু Hammel তেওঁৰ কাষলতিৰ তলত সেই ভয় লগা এচাৰিডাল লৈ ইফাল সিফাল কৰি আছিল। I had to open the door and go in before everybody. You can imagine how I blushed and how frightened I was. মই দুৱাৰখন খুলি সকলোৰে আগেদি ভিতৰলৈ সোমাবলগীয়া হৈছিল। তুমি কল্পনা কৰিব পাৰিছা যে মই কিমান লাজ আৰু ভয় খাইছিলোঁ। Nothing happened, কিন্তু একো নঘটিল। Hammel saw me and said very kindly, "Go to your place quickly, little Franz. We were beginning without you." Hammel ছাৰে মোক দেখি অতি নম্ৰভাৱে আৰু মৰমেৰে ক'লে, সোনকালে তোমাৰ আসনলৈ যোৱাগৈ লিটিল ফ্ৰান্স। আমি তোমাৰ অবিহনে পাঠটো আৰম্ভ কৰিলোঁ। I jumped over the bench and sat down at my desk. মই জঁপিয়াই বেঞ্চৰ ওপৰেদি পাৰ হৈ মোৰ ডেস্কত বহিছিলোঁ। Not till then, when I had got a little over my fright, did I see that our teacher had on his beautiful green coat, his frilled shirt and a little black silk cap. যেতিয়া মোৰ ভয়ভাৱ কিছু পৰিমাণে দূৰ হ'ল, মই দেখিছিলোঁ যে আমাৰ শিক্ষকজনে তেওঁৰ ধুনীয়া সেউজীয়া কটটো, মণি মুকুতা খচিত চাৰ্টটো আৰু ক'লা ৰঙৰ চিল্কৰ টুপিটো পিন্ধিছিল। All embroidered that he never wore except on inspection and prize days. এই সকলোবোৰ এম্ব্ৰইডাৰী কৰা আছিল। এই কাপোৰবোৰ তেওঁ স্কুল পৰিদৰ্শন বা বঁটা বিতৰণি দিনৰ বাদে Hammel ছাৰে
কেতিয়াও পিন্ধা নাছিল। Besides, the whole school seemed so strange and solemn. তাৰে পৰি গোটেই স্কুলখনৰ পৰিৱেশটো গহীন আৰু আচৰিত যেন লাগিছিল। But the thing that surprised me most was to see on the back benches that were always empty, the village people sitting quietly like ourselves, all Hauser with his three-cornered head, the former mayor, the former postmaster, and several others besides. কিন্তু মোক আটাইতকৈ আচৰিত কৰিছিল যে পাছফালৰ যিকেইখন বেঞ্চ সদায় খালী হৈ থাকে তাত গাঁৱৰ মানুহবোৰ আমাৰ দৰে নীৰৱে বহি আছিল। Everybody looked sad, and Hauser had brought an old primer thumb at the edge, and he held it open on his knees with his great spectacles lying across the pages. সকলোৰে মনবোৰ দুখী আছিল আৰু বৃদ্ধ হাউচাৰে এখন পুৰণি কিতাপ বুঢ়া আঙুলিৰে চেপা মাৰি ধৰি আঁঠুৰ ওপৰত লৈ তেওঁৰ ডাঙৰ চশমাজোৰেৰে চকু ফুৰাই আছিল। So student, আজিৰ ভিডিঅ'টোত ইমানেই আৰু নেক্সট ভিডিঅ'ত আমি ইয়াৰে নেক্সট পাৰ্টটো পঢ়িম।